দহটাকৈ জৰুৰী নম্বৰ মনত ৰাখক। সমাধান হ'ব মাটি বাৰীৰ সমস্যা। কেৱল ইমানেই নহয়, দৈনিক জীৱনৰ কেইবাটাও সমস্যাৰ সমাধান দিব এই নম্বৰে। এতিয়াই মোবাইলত ছেভ কৰক এই নম্বৰ। নম্বৰ এক, কোনো চৰকাৰী বিষয়ে উৎকোচ বিচাৰিলে ডায়েল কৰক 1800-345-3767 নম্বৰত। নম্বৰ দুই, 9435024100 নম্বৰতো দিব পাৰিব অভিযোগ। নম্বৰ তিনি, সুলভ মূল্যৰ দোকানীয়ে পৰিমাণতকৈ কম চাউল দিলেও ফোন কৰক 1800-345-3611 নম্বৰত। নম্বৰ চাৰি, BSNL গ্ৰাহকৰ বাবে 1967 অভিযোগৰ নম্বৰ। নম্বৰ পাঁচ, দোকানীয়ে খুচুৰাৰ বিপৰীতে চকলেট দিলে ডায়েল কৰক 1800-345-3588 নম্বৰত। নম্বৰ ছয়, সঠিক ওজন নকৰাকৈ বস্তু বিক্ৰী কৰিলে ডায়েল কৰক 1800-345-3588 নম্বৰত। নম্বৰ সাত, মিছন বসুন্ধৰা সংক্ৰান্তীয় প্ৰশ্ন বা অভিযোগৰ বাবে ডায়েল কৰক 1800-345-3574 নম্বৰত। নম্বৰ আঠ, বিত্তীয় প্ৰৱঞ্চনাৰ বলি হলে ডায়েল কৰক 1930 নম্বৰত। নম্বৰ ন, PM কিষাণ আঁচনিৰ নথি সম্পৰ্কীয় অসুবিধা হলে ডায়েল কৰক 0361-2800-213 নম্বৰত। নম্বৰ দহ, পঞ্চায়ত আৰু গ্ৰামোন্নয়ন আঁচনিৰ ধন লাভত অসুবিধা হলে ডায়েল কৰক 1800-123-5600 নম্বৰত। এই নম্বৰে যিকোনো সময়ত আপোনাৰ সমস্যাৰ সমাধান দিব পাৰে। নিউজ ডেস্ক, অসম লাইভ 24।